সব প্রথমতে আমি কব লাগিব যে এই হাই স্কুলত অর্থাৎ চিৰাং জিলাৰ বিজনী সমষ্টিৰ পানবাৰী থানাৰ অন্তৰ্গত যি হাই স্কুল আছিলে এই স্কুলৰ প্ৰধান শিক্ষকে গুণ্ডাৰাজ কৰি আছে। কেৱল আজি নহয় বিগত সময়ছোৱাতে আমি চাব পাৰিছোঁ তেওঁ কি কৰি আছে, নিষ্কৃতভাৱে কাম কৰি আছে, ৰাইজৰ লগত কোনো বুজামেলা কৰা নাই। আজি আপোনালোকে চাব পাৰিছে পিছফালে কেইবাটাও গছ, চাৰিটা গছ কাটিছে, কিন্তু এছ এম চি কমিটি আছে, এছ এম চি কমিটি কোনো ধৰণৰ তেওঁলোকে প্ৰস্তাৱ লোৱা নাই, কোনো ধৰণৰ জেনেৰেল মিটিং মাতা নাই। তেওঁলোকে কি কৰি আছে, নিষ্কৃতভাৱে ৰাজ চলাই আছে, তেওঁলোকে গছ কাটিছে। ইয়াতে 10,000-20,000 টকাৰ গছ নহয়, ইয়াতে 1.5 লাখ টকাৰ গছ। তেওঁলোকে কি উন্নত কৰিছে? আজি এডুকেশ্যনৰ যদি আমি কথা ক'বলৈ যাওঁ, স্কুলত জিৰ' চলি আছে, 10 জনে যদি মেট্ৰিক পৰীক্ষা দিয়ে তাৰ ভিতৰত মাত্ৰ 2 জনহে ভালকৈ পাছ কৰে আৰু বাকী 1 জন কট কৰে। কিন্তু তেওঁলোকে উন্নতিৰ নামত যে গছ কাটি আছে প্ৰত্যেক বছৰে। মই বিশেষকৈ এই স্কুলৰ প্ৰধান শিক্ষক কি নাম আছিলে, আবুবক্কৰ ছিদ্দিক, আপোনাক ডাঙৰীয়া আপোনাক ক'বলৈ বিচাৰিছোঁ, আপোনাৰ ইয়াৰ ব্যক্তিগত সম্পত্তি নহয় যে আপুনি যি পায় তাকে কৰিব। ৰাইজ আছে, ৰাইজৰ স্কুল, ৰাইজৰ লগত আপোনালোকে এবাৰ হ'লেও পঢ়িব লাগিছিল, কিন্তু আপোনালোকে এয়া কৰা নাই, প্ৰথম ভুল কৰিছে। তাৰপিছত আপোনালোকে কি উদ্দেশ্যলৈ কাটিছে গছকেইটা? আজি এটা গছ কাটিলে 10টা গছ লগাব লাগে, এবাৰ ভাবিছেনে? আৰু কিমান দামী দামী গছবিলাক যে কাটি আছে, না আপোনালোকে বাউণ্ডাৰী কৰিছে, না আপোনালোকে স্কুলৰ ক্ষেত্ৰত কিবা উন্নতি কৰিছে। আমি যুগ যুগ বছৰ ধৰি দেখি আহিছোঁ যে স্কুলৰ এই দুৰৱস্থা, কিন্তু আজি তেওঁলোকে কৈছে যে উন্নত কৰিম। কি উন্নত কৰিব? ইয়াতে প্ৰথম প্ৰশ্ন, গছ কোনে কাটিছে, কিয় কাটিছে আৰু কাটাৰ পিছত কি কৰিব বা কাৰ অধিকাৰত কাটিলে? ইয়াতে এছ এম চি কমিটি বা ৰাইজৰ কোনো প্ৰস্তাৱ লোৱা নাই। এইখিনি ক'বলৈ বিচাৰিছোঁ যাতে এনেকুৱা এই ক্ষেত্ৰত মই অসম চৰকাৰ তথা আমাৰ প্ৰশাসনক মই এটা বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ, আপোনালোকে অতি সোনকালে তদন্ত কৰক। তদন্ত কৰি পিনে এই প্ৰধান শিক্ষকৰ ওপৰত যি উচিত শাস্তি প্ৰদান কৰিব লাগে, এই উচিত শাস্তি প্ৰদান কৰি পিনে আপোনালোকে এই সমস্যাটি সমাধান কৰিবলৈ আপোনালোকে আগবাঢ়ি আহক। কাৰণ এয়া এনেকুৱা কেৱল এইবাৰ নহয়, বিগত সময়ছোৱাতেও তেওঁলোকে গছ বেচিছিলে। ইয়াতে মই কাৰোবাক একপক্ষীয়ভাৱে কৰা নাই, মই বাক স্বাধীনতা হিচাপে মই মোৰ অন্যায়ৰ প্ৰতি মই প্ৰতিবাদ প্ৰথমতে আপোনাৰ হোটেলটোক ধন্যবাদ জ্ঞাপন কৰিলোঁ। যোৱাকালি মই এটা কথা শুনিবলৈ পালোঁ যে এতিয়া মই অৰ্থাৎ প্ৰধান শিক্ষকৰ বিৰুদ্ধে কিছুমান অপবাদ দিছে, মিছাৰ কথা কিছুমান, ভিত্তিহীন কথা কিছুমান প্ৰচাৰ কৰিছে। এই ভিত্তিহীন কথাৰ পৰা মোৰ মনত আঘাত লাগিছে আৰু স্কুলৰ খুব সন্মানৰ বা স্কুলৰ যিটো ৰেপুটেশ্যন সেইটো এটা ক্ষতি হৈছে, হানি হৈছে। ভিত্তিহীন কথা এইবিলাক মই আজিলৈকে কোনে ক'ব নোৱাৰিব যে স্কুলৰ ফাণ্ডৰ পৰা 1 টকা মই আত্মসাত কৰিছোঁ বা গছ বিক্ৰী কৰি মই পকেটত ভৰাইছোঁ বা তেনেকুৱা ধৰণৰ কোনো সম্পত্তি মই বিক্ৰী কৰি একো কৰা নাই, মই আত্মসাত কৰা নাই। যি কাম কৰা হৈছে গোটেইখিনি এছএমডিচিৰ সিদ্ধান্ত মৰ্মেই কৰা হৈছিল। এতিয়া তেওঁলোকে যিটো আৰু এটা কথা কৈছে যে স্কুলৰ ৰিজাল্ট বেয়া, 10 জনৰ ভিতৰত 2 জনে পাছ কৰিছে, এই কথাটো কোনো তথ্যহীন, কোনো তথ্য নোহোৱাকৈ ভিত্তিহীনভাৱে কৈছে। আমাৰ ৰিজাল্ট অনেক ভাল আছে, আনবিলাক আনতকৈ তুলনামূলকভাৱে ভাল আছে, আজিলৈকে আমাৰ ৰিজাল্ট বেয়া হোৱা নাই। এই বছৰৰ 2022 চনৰ এছ এল চি পৰীক্ষাত আমাৰ 100 জনে পৰীক্ষা দিছিল, তাৰে 41 জনে পাছ কৰিছে, 41%। এই তাৰ ভিতৰত 11টা ফাৰ্ষ্ট ডিভিজন আছে আৰু তাৰ ভিতৰত আকৌ ডিষ্টিংচন আছে, 2টা ষ্টাৰ আছে, 2nd ডিভিজন আছে আৰু বাকীকেইটা 3rd ডিভিজন। কিন্তু ৰিজাল্ট আমাৰ বেয়া নহয় আৰু ব্যৱস্থা তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা ল'ম বুলি মই ভাবিছোঁ। যিহেতু এটা বদনাম দিছে, ভিত্তিহীন কথা কৈছে, আত্মসাত কৰাৰ কথা কৈছে, সেইটো মোৰ সন্মানত আঘাত লাগিছে। মই ইতিমধ্যে উকিলৰ লগত বা এডভকেটৰ লগত মই কথা পাতিছোঁ যে তেওঁ আশ্বাস দিছে যে এনেধৰণৰ কথাবিলাক ডিফামেশ্যন কেছ এটা খাটিব, আপুনি অতি সোনকালে আহক, মোৰ লগত আলোচনা কৰি এইটো কেছটো ফাইল কৰি দিম, এনেধৰণৰ এটা আশ্বাস দিছে। মই এইটো নিশ্চিত যে এইটো মই প্ৰতিবাদস্বৰূপে মই কোৰ্টত বা আইনত সহায় লওঁ। যোৱাকালি আমাৰ এই পালেংবাৰী হাইস্কুলত এটা বিভ্ৰান্তিকৰ পৰিৱেশৰ সৃষ্টি হৈছিল, কেইজনমান দালাল চক্ৰই কিছু লাভালাভৰ বাবে কেইবাটাও নিউজ চেনেল নহয় ৱেব পৰ্টেলক মাতি আনিছিল আৰু মাতি আনি যি স্কুল কৰ্তৃপক্ষই আৰু এছ এম ডি চিয়ে শুকান গাছ কাটি আচবাব বনোৱাৰ বাবে এটা প্ৰস্তুতি চলাইছিল, সেই প্ৰস্তুতিত তেখেতে কি কৰিছিল, এটা ব্লেম দিয়াৰ কাৰণে প্ৰধান শিক্ষকক এটা টাৰ্গেট কৰি ব্লেম দিয়াৰ কাৰণে তেখেতলৈ এটা প্ৰস্তুতি চলাইছিল। সেই প্ৰস্তুতি আমি যোৱাকালি সন্ধিয়া যেতিয়া আমি নিউজত পাই গ'লোঁ তাতে আমি অকস্মাত এটা কি হয় শক হৈ গৈছোঁ যে আমাৰ পালেংবাৰী হাইস্কুলৰ খবৰ এনেকুৱাকৈ আমাৰ ছ'চিয়েল মিডিয়াত প্ৰচাৰ হৈছে, এইটো সম্পূৰ্ণ ভুৱা প্ৰচাৰ। আপোনালোকে ইনভেষ্টিগেশ্যন কৰি চাওক, পালেংবাৰী হাইস্কুলৰ প্ৰধান শিক্ষক এছ এম ডি চিৰ সভাপতিয়ে ছিগনেচাৰ কৰিছে অলৰেডি, এই গছ 3খন কটালৈকে ফৰেষ্ট ডিপাৰ্টমেণ্টলৈকে নথি পত্ৰ প্ৰেৰণ কৰিছে আৰু ফৰেষ্ট ডিপাৰ্টমেণ্ট আমাৰ পালেংবাৰী ফৰেষ্ট ডিপাৰ্টমেণ্টক এই অৱগত কৰোৱা হৈছে এই কথাখিনি, আৰু ফিল্ডত আহি তেখেতসকলে নিজে চাইও গৈছে যে শুকান গছ বুলি সেইটো অৱগত হৈছে। কিন্তু এই ক্ষেত্ৰতে কিছু দালাল চক্ৰই এই নিউজটো বনাইছে যে জীৱিত গছ কাটিছে বুলি,
নিউজ টু বনাইছিল তো আৰু ৰিজাল্টৰ ক্ষেত্ৰত যিটো ভাক্য দিছে সেই ৰিজাল্টৰ ক্ষেত্ৰত আমি বহু লজ্জিত হৈছো কিয়নো যিজনে ৰিজাল্টৰ কথা কৈছে সেইজন স্কুলৰ আজিলৈকে স্কুলৰ বাৰান্দাতো আহি পোৱা নাই এই পালেংবাৰী হাইস্কুলৰ স্কুল যেতিয়া ৰিজাল্টৰ ফলাফল দিয়ে তেতিয়া নাজানে যোৱাবেলি 2021ত 100% ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হৈছে 2020ত 72% উত্তীৰ্ণ হৈছে 2022ত 41%ৰে আমাৰ হাইস্কুলৰ ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হৈছে আৰু আমাৰ হাইস্কুলৰ শিক্ষক শিক্ষয়িত্ৰী বহুত ইয়াৰ ওপৰত ধ্যান দি আছে আগন্তুক দিনত যাতে আৰু কেনেকুৱাকৈ ৰিজাল্ট ভাল কৰিব পাৰে ফলাফল ভাল কৰিব পাৰে তাৰে প্ৰচেষ্টাত আছে আমিও স্থানীয় দল সংগঠন ইয়াৰে প্ৰচেষ্টাত আছোঁ যে আমাৰ অঞ্চলৰ স্কুলৰ ৰিজাল্ট যাতে ভাল হয় এইখিনি ঘটনাটো হ'ল কালিৰ হা তাৰমানে আমাৰ পালেংবাৰী হাইস্কুলৰ যিটো হেডমাষ্টাৰ মানে গাছ কাটাৰ এটা আমি সময়ত পাইছোঁ যোৱাকালি পিছত আমি হেডমাষ্টাৰক আহি সুধিলোঁ যে বোলে কি অথৰিটিত গাছ কাটি আছে সি কৈ আছে আগতে প্ৰস্তাৱ লোৱা আছিল আগৰ এছ এম চি কমিটি থকাতে প্ৰস্তাৱ লোৱা আছিল এনেকুৱা এখন এছ এম চি থকাতে প্ৰস্তাৱ লোৱাৰ যিটো প্ৰস্তাৱ যদি কাৰ্যকৰী নহয় সেইটো 3 মাহতে প্ৰস্তাৱ ভেলিড পাৰ হৈ যায় তেখেতে কৈ আছে যে আগতে প্ৰস্তাৱ লোৱা আছিল এতিয়া আজি যিখিনি গছ কাটিছে আমি সুধিছিলোঁ যে বোলে আপুনি এই গছখিনি কাটি কি কৰিব একো নাই সি একো ক'ব নোৱাৰে আজি চাওক আজি এই হেডমাষ্টাৰৰ দিনত বহুত দুৰ্নীতি হৈ আছে গতিকে আমি এইটো মানে সঠিক এটা তদন্ত কৰি আমি আপোনালোকক সেইকাৰণে মাতিছোঁ লাখ লাখ টকাৰ গছ কাটি কি কৰিব বিচাৰিছিলে সি কৈ আছে যে কি কয় স্কুলৰ কাম কৰিব ডেস্ক বেঞ্চ বনাব কি বুলি কয় স্কুলৰ ঘৰ বনাব না কি বনাব সেইবিলাক সেইবিলাক মানে কথা কৈ আছে ছাৰজনৰ নাম কি আবুকৰ সিদ্দিক এছ এম চিৰ যিটো যিবিলাকে সদস্য আছে তেওঁলোকে অৱগত আছে নাই এই গছ কটাৰ নাই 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 আমি জনাৰ ক্ষেত্ৰত তেওঁলোক অৱগত নাই কোনখন স্কুল এইখন এইটো পালেংবাৰী হাইস্কুল এতিয়া কি বিচাৰে আপোনালোকে আপোনালোক আমি বিচাৰোঁ এইটো তদন্ত হ'ব লাগে তদন্ত হৈ তাৰপিছতে কামখিনি এইখিনি হ'ল মিছ মানে গছ কটাটো প্ৰথমতে এছ এম চি কমিটি আলোচনা নকৰাকৈয়ে গছ কটিছে গছ কটি মানে হেডমাষ্টাৰে আন্তঃগাঁথনি মানে আৰু পইচা পকেটত যাওঁ বেচাই হোৱা নাই শুকান মৰা গাছ বেচাৰ পিছতহে তেওঁ পইচাখিনি লোৱা নাই আমি কমিটি সংগঠনে মিলি কৈছোঁ গছখিনি ক'ত কাটি মুৰব্বী মানুহ তাৰপিছত ৰাইজৰ মানুহখিনি দিছিলোঁ মই মুৰব্বী মানুহ মিলি তুলি স্কুলৰ ৰুম দুটা ভাল কৰিব লাগে ছাত্ৰ ছাত্ৰীৰ পঢ়া শুনাত অসুবিধা মানে ক্লাছ কৰাত অসুবিধা হৈ আছে ডেস্ক বেঞ্চ নাই অভাৱ হৈ আছে তাৰপিছত পেচাব পায়খানা নাই এইবিলাকৰ অভাৱ কৰাৰ কাৰণে এছ এম ডি চিৰ লগত আলোচনা কৰাৰ পিছত মই সভাপতি এছ এম ডি চিৰ প্ৰেচিডেণ্ট কৰাৰ পিছত সংগঠনক মাতি আনি সিদ্ধান্ত লোৱা হ'ল যে বোলে কি কৰিলে ভাল হয় কেনেকৈ কৰিলে আগুৱাই যোৱা যায় স্কুলৰ মানে কি কি কাম অভাৱ অনাটন হৈ আছে তাৰপিছত দেখা হ'ল যে অভাৱ অনাটন বহুত তাৰপিছত ইয়াৰ মাজতে কেইটামান গছ আছিল মৰা মানে নষ্ট হোৱাৰ বদল কাটি দিয়া কাটি দি স্কুলৰে কামত যদি খটোৱা হয় তেতিয়াহ'লে ভাল হয় স্কুলৰ ছাত্ৰ ছাত্ৰীৰ ৰিজাল্টৰ কথা যিখিনি ৰিজাল্টটো এইবাৰ ভালে হৈছে প্ৰত্যেক বছৰে ভাল হয় মাষ্টাৰ না আগতেতো এই 2 বছৰৰ পৰাহে মাষ্টাৰ ফুলফিল হৈ আছে আগতে মাষ্টাৰ নাথাকা স্বত্বেও ৰিজাল্ট ভাল আছে আৰু তেতিয়া মাষ্টাৰ আছে ৰিজাল্ট ভালে হৈছে সেইটো মিছলীয়া শিক্ষকৰ বিৰুদ্ধে মানে ব্যৱস্থা লোৱা হ'ব মিছা অপবাদ দিয়াৰ কাৰণে